নমস্কাৰ বন্ধুসকল, মোৰ অন্য টিভিটোলৈ আপোনালোকে স্বাগতম জনাইছোঁ। এয়া ইয়াত দেখিছে যে এইবিলাক চব পাগলা হয়, আপোনাৰ ড্ৰাগছ ভাং হোৱা আৰু এনেই মেণ্টেলি প্ৰব্লেম হোৱা আৰু যিমানবিলাক দেখিছে চব বেছি বয়সৰ মানুহ নহয়, মানে আৰু সৰু ল'ৰা ছোৱালী ইয়াত বেছিকৈ আছে। এইটো হৈ গ'ল আমাৰ আছামৰ হয়, মিচিং ল'ৰা হয়, আৰু মিচিং ল'ৰা আছে 4-5জনমান, ছোৱালীও আছে, এইজনী ছোৱালী এজনী আছে। ইমানেই বেয়া লাগে, ইমান সৰু সৰু ল'ৰা ড্ৰাগছ খাই ভাং খাই পিনি একদম চেঞ্চলেছ, মানে একো জ্ঞানেই নাই সিহঁতৰ। বহুত দিন হ'ল থকা, কিছুমান ভাল হয় যায়, ইয়াতবিলাকো ভাল হয় উলিয়াই দিয়ে। এই ছোৱালীজনীও আপোনাৰ বেছিদিন হোৱা নাই পাগলা হোৱা, মানে কেনেকৈ কি কৰি থাকে, মানে ভাং খাই ড্ৰাগছ খাই এনেকুৱা মানুহ হয় নাই, মই আগতে দেখা নাছিলোঁ, ইয়াত থকা পৰাহে দেখিছোঁ মানে এনেকুৱা হোৱা। এইটো হৈ গ'ল আপোনাৰ অৰুণাচলত আছে, এইটো প্ৰিয় চেণ্টাৰ হয়, খ্ৰীষ্টান প্ৰিয় চেণ্টাৰ, সেইটো ৰিহেবিলেশ্যন চেণ্টাৰ নহয়, প্ৰিয় চেণ্টাৰ ইয়াত ৰাখে, বেলেগ চব জেগাত নাৰাখে, ইয়াতে ৰাখে। মানে ইয়াত বহুত মানুহে বিশ্বাস কৰে, কাৰণে ইয়ালৈ মানুহবিলাক আহে। আৰু মানে এজনো হৈ গ'ল আমাৰ, তাৰ হয় দুৰপাঙো হয়, সেই কোলাকে মানুহজন মোৰ ঘৰ বনোৱা মিস্ত্ৰী আছিলে, সেইজনো কিবা ডিপ্ৰেশ্যন হৈ কিনি অলপ ইঞ্চুৰেঞ্চ মানে বেয়া, মানুহক বেয়া লাগে গালি পায়, সেইকাৰণে এতিয়া 4-5দিন হৈছে আনি থৈ গৈছে ইয়াতে। এতিয়া মেডিকেল মেণ্টেল ট্ৰিটমেণ্টে কৰি থকা হৈছে, আৰু ইয়াৰো যিখিনি কাম ইয়াৰ ইয়াৰ চাৰ্জসকলৰ পৰা যিখিনি কৰে সেইখিনি কৰি আছে, আৰু মেণ্টেল হস্পিটেলৰ লগতো কানেক্ট কৰিছে, কণ্টেক্ট কৰি সিহঁতেও যিখিনি দাৱাই দিব লাগে কিবা দিব লাগে দি দিছে। আৰু সিহঁতি মানে আজি বহুত দিনৰ মূৰত উলিয়াই দিছে, বহুত ফূৰ্তি, একদম নাচি ফুৰিছে, একদম জঁপিয়াই ফুৰিছে, মানে নিজকে ক'ব নোৱাৰা হৈ গৈছে, ইমানেই ভাল পাইছে মানে সিহঁতি। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, ধন্যবাদ।